এইফালে এয়া মৌচম, এইফালে সেইয়া ঈশান, আৰু এইফালে ঈশানৰ পাপা। ঈশান হেল্ল'। ঈশানৰ অৱস্থা এই বাপৰে বাপ, ঠেঙত কোমল আছে নেকি? আৰু এইফালে এয়া মৌচম, এই অৱস্থা বচৰা। গৰম বন্ধত মৌচম মানুহগিলা ক'ত যায়? মানুহমখান তোৰা শ্বিলং গুৱাহাটী আৰু আমাৰ সেই অৱস্থা বচৰা না। আৰে এইফালে ঈশান, ইস ইস বাপৰে ইস বাপৰে বাপৰে। আৰু এইবাৰ একে আমাৰ কঠীয়া তুলি এই অৱস্থা হৈছে, হাল বোৱা নিচিনা পানী আছে যে। আৰু এইয়া প্ৰথমতে ভাঙাখিনি এই অৱস্থা হৈ আছে। কালি নাহিলেও পানী কি কৰাৰ কাৰণে আহাই নহ'ল, জাক দিয়া নিচিনা হৈ আছে। হ'ব তথাপি এয়া ইফালে ঠিকে আছে, এই ওপৰৰখিনি পাতখিনি মাত্ৰ বেয়া হৈ গৈছে। আৰু ইফালে এইখিনিও অলপ বেয়া হৈছে। এয়া খিনি বৰা ধান, আৰু ইফালে এয়া এইখিনি বাসমতি মানে আমাৰ এয়া লোকেলটা কিটা নহয়, যেতিয়া কি কয় বিৰিয়ানী বনাই না, সেই বিৰিয়ানী বনোৱা বাসমতি ৰাইচটা নহয় দেই, ঘৰৰ লোকেল বাসমতি ৰাইচটা। ঈশান দে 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 জলদি জলদি পুৰা। মৌচমৰ অৱস্থা নাই বচৰা। কালপাত আস্তে আস্তে কোমর ভাঙব। বিধানৰো কোমর আছে না ঈশান? কোমর ভাঙলে ৰুবা ভাল নালাগে। পানী থাকিলে ভাল লাগিল হয় না মৌচম, পানী নাই। পানী থাকিলে ধুনীয়া কৰি গুছিলো হয়, আৰু নহ'লে একা শুকান। এই চিংৰা পার্টি মৌচমৰ অৱস্থা কাহিল বচৰা না মৌচম, পুৰা টেষ্টি। আৰু এইফালে এয়া মোৰ খা পাথৰত আহিলে এনেকৈ কৰি খাব পায় হা।